বন্ধুসকল, আমি জানো করোনার ফলত গোটেই বর্তমান লকডাউন চলি আছে, তেনেকৈ আমাৰ অসমতো লকডাউন চলি আছে। লকডাউনৰ ফলত স্কুল কলেজ সকলো বন্ধ। আৰু বৰ্তমান মই এই মুহূৰ্তত উপস্থিত হৈ আছোঁ ধুবুৰী জিলাৰ ভাৰত বাংলা সীমান্তত তথা গোলকগঞ্জ থানাৰ অন্তৰ্গত কাকিয়াদাৰত। আৰু ইয়াৰ পৰা এটা অভিযোগ উত্থাপিত হৈছে, ছাত্ৰসকলে এটা অভিযোগ উত্থাপন কৰিছে যি ধুবুৰী জিলাৰ যি ভাৰত বাংলা সীমান্ত অঞ্চলৰ আছে, এই সীমান্ত অঞ্চলৰ যিমান ছাত্ৰ ছাত্ৰী আছে তেখেতসকলে অনলাইন যিটো শিক্ষা ব্যৱস্থা অসম চৰকাৰে শিক্ষামন্ত্ৰীয়ে ব্যৱহাৰ কৰিব দিছে বা স্কুলৰ পৰা যিটো অনলাইন শিক্ষাৰ ব্যৱস্থা কৰিছে, সেই অনলাইন শিক্ষাৰ পৰা বঞ্চিত হৈ আছে এই অঞ্চলৰ ব্যক্তিসকল। আৰু মোৰ লগত এই মুহূৰ্তত এজন স্নাতক অর্থাৎ গ্রেজুয়েট লড়া আছে, রেজাক ভতিজাক হয়, তার লগত কথা পাতিম। কি হয়েছে, আচ্ছা কি কবা তুমি? মানে আমার ইয়াত নালিয়া বজারতে, মানে বজারের পর ইয়াত 2 কিলোমিটার মান হব, 2 কিলোমিটার মান হব, মানে এই এরিয়াটার 10-12 জন স্টুডেন্ট মানে আছে অনলাইন ক্লাস করা। আর সিহতে এটা বিজ্ঞান কলেজত পড়ি আছে 3-4 জন, তাহতে মানে এই অনলাইন ক্লাস করিব পৰা নাই। ইমান ওচৰত নেটওয়ার্ক বহার পিছতো আমি অনলাইন ক্লাস করি। ইয়াত টাওয়ার এটা দেখা পালো, নালিয়া বজার টাওয়ার দেখা পালো, এই টাওয়ার কি হয়? হয় এইটো এয়ারটেল আর জিওর হয়। জিওর হয় নেকি? নেটওয়ার্ক কেন পোৱা? এনে কলিং চলে, ডাটা নচলে। তো হয়ে আছে ফেসবুক করা, হোয়াটসঅ্যাপ করা? হ্যাঁ করো। কেনে কে করা? এই নালিয়া বজারত গই করব লাগে, কিবা ব্রাউজিং করব লাগিলে, কিবা যদি কলবাত এপ্লাই যদি করব লাগে তারপর যাব লাগে, তার কিবা মানে অ্যাডভার্টাইজমেন্ট চাব লাগে যদি, তাতো আমি নালিয়া বজারত গই চাব লাগে। ইয়াত আহি আমার নালিয়া বজারত স্পিড কেন পুরা? নালিয়া বজারত স্পিড তো মোটামুটি আছে, চলে। আর যদি রাতিপুয়া রাতে যদি টোপনি হয়ে আসে, রাতিপুয়া তুমি মানে নেট চাব চাব পারানে? নাই নয়, এটা আমার ইয়ার সম্ভব নয়। এয়া আছিলে রেজাক। এই মুহূর্তত উপস্থিত হয়ে আছো মই কেদারত, আর কেদারত মোর লগত আছে শাহিমা। আর শাহিমা 2000 জয়াবেলি হাইস্কুল শিক্ষান্ত পরীক্ষাত 85% পাই বিজ্ঞান শাখাত নাম ভর্তি করেছে। আর এইবেলি যেহেতু করোনা কারণে লকডাউন, আর লকডাউনের ফলত উচ্চতর মাধ্যমিক প্রথম বার্ষিকর যে পরীক্ষা আসলে সেই পরীক্ষা হওয়া নাই, সে ঘর আছে। আর বর্তমান অনলাইন যে অনলাইন শিক্ষা ব্যবস্থাটা সেয়া গ্রহণ করেছে, বা অনলাইন কোচিংয়ের যে ব্যবস্থা করেছে সেয়া গ্রহণ করেছে। এটা আমি জানিম এই বর্ডার অঞ্চলত, এই সীমান্ত অঞ্চলত সি কেনেকে সম্ভব এই অনলাইন শিক্ষা? তুমি অনলাইন করে আসা কেনে? তুমি সরকার কি অনুরোধ জানাবা নেটওয়ার্কের কারণে? যেহেতু ক্লাস মানে ফেস টু ফেস করতে যেনে বুঝিব পড়া যায় সেখানে অনলাইনত পড়তে মানে অসুবিধা এয়া আসলে শামিমা। আর শামিমার যে মনের কথা সে আপনাদের নিশ্চয় বুঝি পাইছে। এই গতিকে মই এই ভিডিওর জড়িয়ে মই শিক্ষামন্ত্রী তথা যে মানে ইনফরমেশন ব্রডকাস্টিং মিনিষ্টার আছে তেখেতসকল আমি অনুরোধ জানাইছো, এই সীমান্ত অঞ্চল যিমান সীমামূরিয়া যে অঞ্চল আছে, যে ভারত বাংলা সীমান্ত ধুবুরী জেলার প্রায় 60 কিলোমিটার এনেকুৱা অঞ্চল আছে যি অঞ্চল ভাৰত বাংলা সীমান্ত একেবাৰে সীমাত থকা। আৰু ইয়াত বহুতো মেধাৱী ছাত্ৰ আছে যিসকলে অনলাইন শিক্ষা এতিয়া কিন্তু ভালকৈ গ্ৰহণ কৰিব পৰা নাই। আৰু এই মুহূৰ্তত মই আছোঁ কেদাৰতে, আৰু কেদাৰত যি ঠাইত মই বহি আছোঁ সেই ঠাইৰ পৰা মাত্ৰ 150 মিটাৰ গ'লে ভাৰত বাংলা সীমান্ত। আৰু মোৰ লগত আছে এইটো ঘৰৰে, মোৰ সম্পত্তি ঘৰ আছে সেই ঘৰৰে এগৰাকী এজন মেধাৱী ছাত্ৰ, আৰু তেখেতে এইবেলি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ বিজ্ঞান শাখাৰ ছাত্ৰ। আৰু অনলাইন শিক্ষা কেনেকে কৰি আছে সেই সম্পৰ্কে কথা পাতিম। অনলাইন শিক্ষা যিটো আছে বৰ্তমান কেনেকে বৰ্তমান অনলাইন শিক্ষাটো বহুত বেয়া চলিছে, কাৰণ চৰকাৰে এইটো বেয়া, আমাৰ ইয়াতে নেটৱৰ্কৰ প্ৰব্লেম, ঘৰৰ পৰা বহুত বাজাৰত গৈ ক্লাছ কৰিব লাগে, আৰু এইবিলাক দেখি দেখি না চৰকাৰে। তুমি ক'ত পঢ়ি আছো? মই ধুবুৰী আজমল, ধুবুৰী আজমল কলেজৰ ছাত্ৰ হয়। আৰু তেখেতে বৰ্তমান অনলাইন শিক্ষা ব্যৱস্থা গ্ৰহণ কৰিছে নাই আজমল কলেজে? কোৱা কোৱাওঁ কিন্তু বাজাৰত গৈ যাব লাগে। ইয়াৰ পৰা কিমান দূৰ বজাৰ?
খোজকাঢ়ি যাব লাগে বজাৰ, তাৰপিছতে তুমি মেট্ৰ পাব পাৰা। কালিয়া বজাৰত মেট্ৰ কেনে? তাতো নেটৱৰ্ক ইমান নহয়, মানে অলপ অলপ পায়, ভিডিঅ' দিলে বুলি ডাউনলোড নাই, ভিডিঅ' ডাউনলোড নহয়, অসুবিধা হৈছে। হ্যাঁ অসুবিধা। তুমি এই ভিডিঅ'ৰ জৰিয়তে শিক্ষামন্ত্ৰী কি অনুৰোধ? এইটো অনুৰোধ জনাম যে নেটৱৰ্কটো অতি তাড়াতাড়ি আমাৰ ভাল কৰি দিব লাগে, কাৰণ ছেকেণ্ড ইয়াৰ ফাইনেল আহি আছে আৰু আমাৰ পঢ়াশুনা আগুৱাই নাযায়। আৰু এইটো অনুৰোধ কৰি আৰু আমাৰ নেটৱৰ্কটা অতি জলদি গৈ ভাল কৰি দিব। ৰাছেল ভাইজান, আৰু ৰাছেল ভাইজান নালিয়া যি কেডাৰ এম ই স্কুল, কেডাৰ এম ই স্কুলৰ শিক্ষক হয়, সহকাৰী শিক্ষক হয়। আৰু তেখেতৰ পৰা জানিব বিচাৰিম যে যিহেতু অনলাইন শিক্ষা ব্যৱস্থা চলি আছে, আপোনাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ অনলাইন শিক্ষা গ্ৰহণ কৰিছে? নমস্কাৰ, মই কেডাৰ এম ই স্কুলৰ সহকাৰী শিক্ষক। যে এতিয়া আমাৰতো যিহেতু এই লকডাউন আৰম্ভ হোৱাৰে পৰা ক্লাছ বন্ধ হৈ আছে, আমি অনলাইনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰিছোঁ। কিন্তু আমাৰ ইয়াত আমি ছাত্ৰসকলক এটা মেছেজ যে চেণ্ড কৰিম সেইটো নাযায়, হোৱাটছআপতো নাযায়, কিছু আমি বিৰাট অসুবিধাৰ সন্মুখীন হৈ আছোঁ শিক্ষাদানৰ ক্ষেত্ৰত। যিহেতু আমাৰ সীমান্তৱৰ্তী এলেকা, নেট নাপায়, আমি অফিচত বাৰে বাৰে ফোন কৰাৰ পিছতো আমাক কোনো সঁহাৰি দিয়া নাই এতিয়ালৈকে। আমাৰ এই ছাত্ৰ ছাত্ৰীসকলক, আমাৰ ইয়াত কোনো ছাত্ৰ ছাত্ৰীয়ে ভালদৰে, কাৰোবাৰ হয়তো আছে মোবাইল, কাৰোবাৰ নাই, যিসকলৰ আছে সেইসকলেও সিহঁতে ডাউনলোড একো কৰিব পৰা নাই। গতিকে সিহঁতে ভাল শিক্ষা ব্যৱস্থা, ফলপ্ৰসূ শিক্ষা ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই। আমাৰ যি 5 মাহ সময় লকডাউন গ'লা, এই 5 মাহ সময় লকডাউনৰ সময়ছোৱাত এইখিনি ছাত্ৰ ছাত্ৰীয়ে কেনেকুৱা অসুবিধা? যিহেতু আমাৰ স্কুলখন হয় প্ৰাইমেৰী স্কুল, আপাৰ প্ৰাইমেৰী স্কুল, কণ কণ ছাত্ৰ ছাত্ৰী, ইয়াৰ পৰা আমাৰ বজাৰত যাব লাগে, নাইতে আমাৰ এই দলংখন পাৰ হৈ সিপাৰত যায় গৈহে নেটৱৰ্ক, দলংখন নহয়, এই যে আমাৰ বজাৰৰ ওচৰত যাব লাগে, তেতিয়া আমাৰ নেটৱৰ্কটো সম্পূৰ্ণ পায়, নহ'লে আমাৰ ইয়াত নেটৱৰ্ক একেবাৰে মুঠেই নাপায়। আমি জানিব পৰা মতে নালিয়া বজাৰত কেনেকৈ নেটৱৰ্ক নাপায়? নেটৱৰ্ক নেটৱৰ্ক নাপায় নালিয়া বজাৰত, জিঅ' নেটৱৰ্কো নাপায়, নাপায় সীমা তারপরে আরম্ভ করে বিন্দাসরলকে যে বর্ডার আছে, সেই বর্ডার কিমান স্কুল আছে, কিমান ছাত্র ছাত্রী আছে, কে হাজার হব আইডিয়া এটা? মোর মতে আমার এই অঞ্চলত, এই অঞ্চলত কিমান আছে? আমার এই অঞ্চলত, আমার এই অঞ্চলত কমে 700-800 ছাত্র ছাত্রী আছে। আমার যে এই নদী, আমার স্কুলের ওসরে বাজারে কমে 700-800 মান ছাত্র ছাত্রী আছে। এটা তো কোনো অনলাইন শিক্ষা, কোনো অনলাইন শিক্ষা ব্যবস্থা গ্রহণ করিব পৰা নাই। আপনি এই ভিডিওর জৰিয়তে সরকার কি অনুরোধ? ইয়ার জৰিয়তে মই সরকারক তথা মাননীয় শিক্ষামন্ত্রীক অনুরোধ জানাও যে আমার ইয়াত যাতে নেটওয়ার্কৰ সম্পূৰ্ণ নেটৱৰ্কৰ ব্যৱস্থা কৰি দিয়ে, আমাৰ টেলিকম মন্ত্ৰালয়ৰ লগত যোগাযোগ কৰি বা সিহঁতৰ লগত আলোচনা কৰি আমাৰ ইয়াত যাতে সম্পূৰ্ণৰূপে নেটৱৰ্ক পায় আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে অনলাইনৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰিব, এইটোৱে আমাৰ বিশেষ অনুৰোধ চৰকাৰৰ ওচৰত। আৰু এয়া আছিলে এজন শিক্ষকৰ চৰকাৰলৈ অনুৰোধ। মই এই মুহূৰ্তত উপস্থিত হৈ আছোঁ একেবাৰে ভাৰত বাংলা সীমান্ত ঠাইত, আৰু ইমান কৰে চালে যে ইয়াত থকা যিসকল ষ্টুডেণ্ট আছে, এই ষ্টুডেণ্টসকলক বহুত অসুবিধাত পৰিছে অনলাইন শিক্ষা, কাৰণ এই সীমামূৰীয়া অঞ্চলত কোনো ধৰণৰ নেটৱৰ্ক নাপায় আছোঁ, যাৰ ফলত ষ্টুডেণ্টসকলে চৰম অসুবিধাত ভুগিছে। আৰু এই ভিডিঅ'ৰ জৰিয়তে মই শিক্ষামন্ত্ৰীক অনুৰোধ জনাইছোঁ যাতে এই অঞ্চলৰ যি টাৱাৰৰ ব্যৱস্থা, সেই ব্যৱস্থা যাতে অলপ ভালকৈ কৰি দিয়ে। আৰু এই ভিডিঅ' যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব, আৰু যদি ইউটিউবত চাই আছে টাইমছ অফ ধুবুৰী ছাবস্ক্ৰাইব কৰিব, আৰু যদি আপোনালোকে এই ভিডিঅ' ফেচবুকত চাই আছে তেতিয়াহ'লে ফেচবুক পেজ টাইমছ অফ ধুবুৰী লাইক কৰিব আৰু।